অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী অনুপম শইকীয়াৰ খবৰটো পাই সঁচাকৈ খুবেই দুখ লাগিল এইমাত্ৰ আহিল কণ্ঠশিল্পীগৰাকীৰ এটি দুখবৰ জানিব পৰা মতে অনুপম শইকীয়া কণ্ঠশিল্পীগৰাকীৰ লগত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় বৰ্তমান কণ্ঠশিল্পীগৰাকীৰ অৱস্থা কেনে আৰু তেওঁ কিমান আঘাত পাইছে সবিশেষ জানিবলৈ আৰু তেওঁ কেনেকৈ সংঘটিত হ'ল এই ভয়ংকৰ দুৰ্ঘটনাটো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব জানিব পৰা মতে চামগুৰিৰ ৰঙাগড়াত চাৰিখনকৈ বাহন দুৰ্ঘটনাগ্ৰস্ত হয় আৰু ঘটনাটোত সংগীত শিল্পী অনুপম শইকীয়াসহ আন কেইবাজনো আৰোহী আঘাতপ্ৰাপ্ত হয় খবৰ অনুসৰি এখন হোণ্ডাই বাহন লৈ সংগীত শিল্পীগৰাকী যোৰহাট অভিমুখে গৈ আছিল ৰঙাগড়াত এখন মটৰ চাইকেলেৰে অগাডৰা কৰাত দুৰ্ঘটনাটো পতিত হয় পিছত আহি থকা এখন মেজিক অনুপম শইকীয়া থকা হোণ্ডাই বাহনখন আৰু আন এখন ডাম্পাৰ জানিব পৰা মতে ঘটনাটো সংঘটিত কৰাৰ পিছতেই ঘটনাস্থলীৰ পৰা ডাম্পাৰখনে পলায়নৰ চেষ্টা কৰে যদিও আৱদ্ধ কৰি থয় ঘটনাস্থলীতে আৰু দুৰ্ঘটনাটোৰ ফলত সামান্য পৰিমাণেহে আহত হৈছে কণ্ঠশিল্পী অনুপম শইকীয়া আৰু তেওঁক লগালগ চামগুৰি প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত স্বাস্থ্য পৰীক্ষা কৰি শিল্পীগৰাকী ৰাওনা হয় নিজ বাসগৃহ অভিমুখে তো বন্ধু বান্ধৱীসকল কণ্ঠশিল্পীগৰাকীৰ বৰ্তমান চিন্তাৰ কোনো কাৰণ নাই আৰু ভগৱানে তেওঁ সদায় ভালে ৰাখক তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ